আহিছো অন্য এক খবৰলৈ। হাজোৰ প্ৰাথমিক শিক্ষা খণ্ডৰ অন্তৰ্গত বৰছলী ছোৱালী এম.ই. মাদ্ৰাছাৰ অৱসৰপ্ৰাপ্ত প্ৰতিষ্ঠাপক প্ৰধান শিক্ষক আব্দুল কাদেৰলৈ বিদায় সম্ভাষণ। বিদ্যালয় কৰ্তৃপক্ষৰ লগতে বিভিন্ন দল সংগঠনেও অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষকগৰাকীলৈ উষ্ম আদৰণি জনোৱা পৰিলক্ষিত হৈছে। আজি প্ৰাথমিক শিক্ষা খণ্ডৰ অন্তৰ্গত বৰছলী ছোৱালী এম.ই. মাদ্ৰাছাৰ অৱসৰপ্ৰাপ্ত প্ৰতিষ্ঠাপক প্ৰধান শিক্ষক আব্দুল কাদেৰে আজি বিদ্যালয় কৰ্তৃপক্ষৰ লগতে বৰছলী অঞ্চলৰ বিভিন্ন দল সংগঠনেও তেখেতক উষ্ম আদৰণি জনাইছে। তেখেতৰ অৱসৰপ্ৰাপ্ত সময়ত প্ৰাক মুহূৰ্তত বিভিন্ন দল সংগঠনে তেখেতক উষ্ম আদৰণি জনা পৰিলক্ষিত হৈছে। বিদায় মুহূৰ্তত ছাত্ৰ ছাত্ৰীকে ধৰি সকলোৱে আৱেগিক হোৱা পৰিলক্ষিত হ'ল। বৰছলী নাৰী শিক্ষাৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা লোৱা ডক্টৰ জয়নাল আবেদিন সভাপতি তথা আব্দুল কাদেৰক প্ৰতিষ্ঠাপক প্ৰধান শিক্ষক হিচাপে লৈ 1/1/1986 চনত স্থাপন কৰা হৈছিল। 1 জানুৱাৰী 2013 চনত আনুষ্ঠানিকভাৱে তেখেতক আজি সম্বৰ্ধনা জনালোঁ আৰু ইয়াতে আমি আটাই ৰাইজে শিক্ষকসকলৰ পৰা ছাত্ৰ ছাত্ৰীসকলৰ পৰা আৰু গোটেই বিদ্যালয় শিক্ষক শিক্ষয়িত্ৰীসকলে ইয়াতে আহি আমাক উৎসাহিত কৰিছে আৰু আমাৰ ছাৰক মানে সম্বৰ্ধনা জনাইছে। আজি বৰছলী ৰাইজে আৱেগিক বিহ্বল হৈ মানে সম্বৰ্ধনা জনাইছে। আৱেগিক হৈছে, হয়, আৱেগিক হৈ তেখেতক হয়তো আমাৰ বিভিন্ন ৰাইজে আৰু বিদ্যালয়ৰ ফালৰ পৰা তেখেতক সম্মান জনাইছে। আশা করে আজি যে হিসাবে রাইজে নিজে বিদায় দিলে সম্ভাষণ জানাই মানে হিসাবে আনন্দিত হয়েছি। যেহেতু সরকারের নিয়ম অবহার লোক লাগবে যে হিসেবে মোট কার্যকাল শেষ হওয়ার পিছত সরকারে মোক অবহার দিছে আৰু হয়ে উপলিতে মই অবহার গ্রহণ করেছো। কিমান বছর বিনা বেতনে শিক্ষকতা করেছি? 30 বছরে বিনা বেতনে চাকরি করেছিল আর 8 বছর মানে সরকারিভাবে কাম করেছি এই বিদ্যালয়তে। মানে 35 বছর শিক্ষক সুদীর্ঘ কি বছর শিক্ষকতা করি? মানে 31 বছর মানে এই বিদ্যালয়ের কর্মরত হয়ে আসিল আর আজ মানে রাজ্যের যাক অনুষ্ঠান আছে সেই অনুষ্ঠানের জড়িত থাকিম বলে মানে ভাবি আর এই বিদ্যালয় যেহেতু মানে প্রতিষ্ঠাপক প্রধান শিক্ষক হিসেবে আসিল আর এই বিদ্যালয় মানে মাঝে মাঝে আই মানে